নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আলু পৰঠা এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। যদি ভাল পায় তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। প্ৰথমতে মই আটাখিনি নিমখ আৰু চেনি অলপ দি মিহলি কৰি ল'লোঁ আৰু এতিয়া মই অলপ কুহুমীয়া গৰম পানী দি আটাখিনি মঠি ল'ম। এতিয়া মই আটাখিনি প্ৰায় 15 মিনিটৰ বাবে থৈ দিম। আলু পৰঠা বনাবলৈ মই এটা আলু লৈছোঁ, আলুটো বইল কৰি লৈছোঁ আৰু কেইটামান কেঁচা মটৰ লৈছোঁ, মটৰকেইটা মই বইল কৰি লৈছোঁ আৰু মই পিঁয়াজ, আদা আৰু এটা কেঁচা জলকীয়া কাটি লৈছোঁ। কেৰাহীত তেল গৰম কৰি মই মিশ্ৰণখিনি দি দিলোঁ আৰু এতিয়া ইয়াত মই অলপ জিৰা পাউডাৰ দি দিছোঁ আৰু অলপ নিমখ দি পিনি এইখিনি লৰাই আছোঁ। এতিয়া মই কেঁচা মটৰকেইটা আৰু আলুকেইডোখৰো দি দিছোঁ। যিহেতু বইল কৰি থোৱা আছিলে সেইকাৰণে মই এতিয়া হেতাখনে ভাঙি দিছোঁ। মই হেতাখনেৰে হেঁচি আলুকেইটা আৰু মটৰকেইটা ধুনীয়াকৈ ভাঙি ল'ম, মিহি কৰি ল'ম, যাতে পৰঠাটো বনাওঁতে ৰুটিখন বেলোতে গোটা গোটা হৈ নাথাকে। এতিয়া 15 মিনিটৰ পাছত এইখিনি আটাখিনি আকৌ অলপ মঠি ল'লোঁ। মঠি লৈ এতিয়া সৰু সৰু লাডু বনাই মই এতিয়া এইখন বেলি ল'ম। অলপ বেলি পানি ইয়াৰ ভিতৰত মই ভাজিখিনি ভৰাই দিম। চামুচ এখনে অলপ এচামুচ জোখৰ ভৰাই দিছোঁ আৰু এতিয়া ভিডিঅ'ত দেখুৱাৰ দৰে মই এইটো ধুনীয়াকৈ বন্ধ কৰি ল'ম। এতিয়া মই অলপ আটা লগাই লাহে লাহে মিহি মিহিকৈ এইখিনি বেলি দিম, যাতে ভাজিৰ ভিতৰত যিহেতু ভাজি সোমাই আছে ভাজিখিনি যাতে ওলাই নপৰে, সেইবাবে মই লাহে লাহেকৈ এইখিনি বেলি লৈছোঁ। এনেদৰে মই আটাইকেইটা ৰুটি বেলি লৈছোঁ।
মই এখন তাৱা গৰম কৰি তাত মই পৰঠাকেইটা দি দিছোঁ। মই এটা চাইড সিজাৰ পাছত আনটো চাইড লুটিয়াই দিছোঁ আৰু যেতিয়া দুইটা চাইড অলপ অলপকৈ সিজিছে তাত মই এচামুচ জোখৰ ৰিফাইন দি দিছোঁ। এনেদৰে মই আটাইকেইটা পৰঠা বনাই ল'লোঁ। এয়া দেখিছে। ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই পৰঠা এখন আপোনালোকক এৰুৱাই দেখুৱাইছোঁ। দেখিছে নহয় কিমান সহজে এৰি গৈছে। পৰঠা এখন তেনেই কোমল হৈছে। তো আজিলৈ ভিডিঅ'টো ইমানেই। থেংক ইউ।